আজি আমাৰ এই শিৱ মেঞ্জিঅ'ৰ ষষ্ঠ বাৰ্ষিক প্ৰতিষ্ঠা দিৱস আৰু এই প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি আমি আমাৰ এটদ অঞ্চলৰ বানপীড়িত আৰু যিসকল শাৰীৰিকভাৱে অক্ষম সেইসকল লোকসকলক আমি কম্বল বিতৰণ কৰিছোঁ। আৰু এই এনজিঅ'টোৱে আজি 20 বছৰ ধৰি আমাৰ কাকৈজানা অঞ্চলত বিভিন্ন প্ৰকাৰৰ গছ গছনি সামাজিক কাম কাজ কৰি আহিছে, বহুতো বিষয়ৰ ওপৰত গুৰুত্ব দি আমাৰ মানে যিসকল দৰিদ্ৰ মানুহ সেইসকলৰ চিকিৎসা আন কেতবৰ কাপোৰ কানি বহুত মানে খাদ্যৰ অভাৱত ভুগি থকা মানুহক সহায় কৰি আহিছে। আৰু এই বিষয়ত আমি আমাৰ পৰ্যটন বিভাগৰ মন্ত্ৰী মহোদয় যিহেতু আমাৰ বঙাইগাঁও জিলাৰ কাকৈজানা অঞ্চলত সোণালী বান্দৰ পৃথিৱীৰ ভিতৰতে বিখ্যাত আৰু এই বান্দৰ মানে আমাৰ ক'তো পোৱা নাযায়, গতিকে এই অঞ্চলটো ইমানেই পিছপৰা, এই অঞ্চলটোৰ কাৰণে কিবা কৰিবলৈ পৰ্যটন বিভাগৰ মন্ত্ৰী মহোদয়ক মই আমাৰ শিৱ এনজিঅ'ৰ তৰফৰ পৰা অনুৰোধ জনাইছোঁ যাতে আগন্তুক দিনবোৰত আমাৰ এই এনজিঅ'টোৱে বা এই এটদ অঞ্চলৰ মানুহৰ এই সোণালী বান্দৰৰ জৰিয়তে বঙাইগাঁও জিলাৰ লগতে অসমৰ নাম পৃথিৱীৰ মানে মানচিত্ৰ যাতে জিলিকি থাকে। আজি কাৰ্যসূচীত আমি বিশেষকৈ দৰিদ্ৰ আৰু শাৰীৰিকভাৱে অক্ষম লোকসকলক কম্বল বিতৰণ কৰিলোঁ। আৰু আগতেও আমি এনেকুৱা বহুত পদক্ষেপ লৈছিলোঁ, বানপীড়িত ৰাইজক আমি কাপোৰ খোৱা বস্তু এনেকুৱা বস্তু বিতৰণ কৰি আহিছোঁ। গতিকে মই আমাৰ এন জি অ'ৰ সমূহ সদস্য তৰফৰ পৰা আপোনালোকৰ জৰিয়তে আমাৰ এই প্ৰচাৰ মাধ্যমৰ জৰিয়তে আমাৰ এন জি অ'ৰ কাম কাজৰ বিষয়ে অসমৰ প্ৰত্যেকটো ঠাইতে যাতে বিয়পি পৰে আৰু এই অঞ্চলটোত যাতে আমাৰ বাহিৰৰ মানুহখিনি আহি আমাৰ এই আপুৰুগীয়া সোণালী সম্পদ যিটো সোণালী বান্দৰ তাক চাবলৈ আহে। মই ইয়াৰ আপোনালোকৰ জৰিয়তে সমূহ অসমবাসী ৰাইজক বা পৃথিৱীৰ সকলো ফালত থকা আমাৰ অসমৰ ৰাইজসকলক মই অনুৰোধ জনাইছোঁ।